नमस्कार टाइमेटर सकले लैछो एटा गुरुत्वपूर्ण खबर गुवाहाटीत पुनर लकडाउन बृद्धि करार सम्भावना आछे आरु इतिमध्ये एई कथा प्रकाश करिछे स्वास्थ्यमंत्री डॉक्टर हिमंत विश्व शर्माए संबादमेलत किछु मुहूर्तर रूपे इतिमध्ये सेई इंगिते प्रदान करिछे महानगरीत लकडाउन बृद्धि पोवार सम्पूर्ण लकडाउन बृद्धि करार पूर्ण सम्भावना आछे जेहेतु भयावह गतित बर्तमान समयत गुवाहाटीत कोविड 19 आक्रांतर संख्या बृद्धि पाए आछे आरु कोनो धरणर ट्रेभेल हिस्ट्री नथका लोकर कोविड 19 आक्रांत हो आছে আৰু বৰ্তমান কেই আক্রান্তৰ সংখ্যা বিগত 10টা দিনৰ 2741 গৰাকী কোভিড 19 আক্রান্ত হৈছে কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই সকলোক আৰু তাৰ বাবে সংবাদপত্ৰত এই গুৰুত্বপূৰ্ণ মন্তব্য ইতিমধ্যে আগবঢ়াইছে যে ধাৰাবাহিক সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি মন্ত্ৰী গৰাকীয়ে উল্লেখ কৰিছে যে মহানগৰীত লকডাউন বৃদ্ধি কৰাৰ পূৰ্ণ সম্ভাৱনা আছে ইতিমধ্যে 14 দিনৰ যে লকডাউন সেই লকডাউনৰ আজি এটা সপ্তাহ ইতিমধ্যে পাৰ হৈছে আৰু এসপ্তাহ বাকী আছে আৰু এই এসপ্তাহ সকলোকে নিয়ম মানি চলিবলৈ আৰু লকডাউন মানি চলিবলৈ আহ্বান জনাইছে মহানগৰবাসী লগতে গুৱাহাটীবাসীক আহ্বান জনাইছে যাতে সকলোৱে মানি চলে লকডাউনৰ নিয়ম আৰু লকডাউন মানে ঘৰতে থকাৰ আহ্বান জনাইছে যিহেতু যি সংক্রমণ ইতিমধ্যে গড় সংক্রমণ সামাজিক সংক্রমণ গুৱাহাটীত আৰম্ভ হৈছে আৰু 2741 গৰাকীৰ কোভিড 19 পজিটিভ ধৰা পৰিছে যিসকলৰ কোনো ট্ৰেভেল হিষ্ট্ৰী নাই মহানগৰীত ধৰা পৰিছে বিগত 10 দিনত 24 জুনৰ পৰা 4 জুলাইলৈ 2741 গৰাকী কোভিড 19 পজিটিভ ধৰা পৰিছে আৰু আজি সংবাদমেলত ইংগিত প্ৰদান কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যে লকডাউন বৃদ্ধি কৰাৰ সম্ভাৱনা আছে সম্পূৰ্ণ লকডাউন নহলেও মহানগৰীত কিছু কিছু ক্ষেত্ৰত শিথিলতা আনি লকডাউন বলবৎ কৰি ৰখাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এসপ্তাহ পৰ্যন্ত লকডাউন বৃদ্ধি কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি আজি সংবাদমেলত কেই ইংগিত প্ৰদান কৰিছিল আৰু ভাষ্যও প্ৰদান কৰিছিল আমি সেই ভাষ্যৰ মুহূৰ্তত শুনাব বিচাৰিছোঁ সংবাদমেলত কি মন্তব্য কৰিছিল স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে মই নুই নকৰোঁ যে আৰু এসপ্তাহ প্ৰয়োজন হ'বনে নাই হয়তো আৰু এসপ্তাহৰ প্ৰয়োজন হ'বও পাৰে কাৰণ পিছত এবাৰ খুলি আকৌ এবাৰ ততাতৈয়াকৈ লকডাউন দিয়াত কৰি একেলগে চেচ কৰি লোৱাটো কিন্তু যদি লকডাউন দিব লাগে তেতিয়া অলপ দুখীয়া মানুহৰ কথাও চিন্তা কৰি ল'ব লাগিব গোটেই ইকনমি আৰু লাইফ দুয়োটাৰ মাজত বেলেঞ্চ এটাও আনিব লাগিব মই নুই নকৰোঁ যে আৰু এসপ্তাহ প্ৰয়োজন হ'বনে নাই হয়তো আৰু এসপ্তাহৰ প্ৰয়োজন হ'বও পাৰে কাৰণ পিছত এবাৰ খুলি আকৌ এবাৰ ততাতৈয়াকৈ লকডাউন দিয়াত কৰি একেলগে চেচ কৰি লোৱাটো কিন্তু যদি লকডাউন দিব লাগে তেতিয়া অলপ দুখীয়া মানুহৰ কথাও চিন্তা কৰি ল'ব লাগিব গোটেই ইকনমি আৰু লাইফ দুয়োটাৰ মাজত বেলেঞ্চ এটাও আনিব লাগিব মই নুই নকৰোঁ যে আৰু এসপ্তাহ প্ৰয়োজন হ'বনে নাই হয়তো আৰু এসপ্তাহৰ প্ৰয়োজন হ'বও পাৰে কাৰণ পিছত এবাৰ খুলি আকৌ এবাৰ ততাতৈয়াকৈ লকডাউন দিয়াত কৰি একেলগে চেচ কৰি লোৱাটো কিন্তু যদি লকডাউন দিব লাগে তেতিয়া অলপ দুখীয়া মানুহৰ কথাও চিন্তা কৰি ল'ব লাগিব আৰু এয়া ইংগিত প্ৰদান কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আজি সংবাদমেলত যে লকডাউন বৃদ্ধিৰ তেওঁ পোষকতা কৰিছে মহানগৰীত যিহেতু যি হাৰত সংক্ৰমণ হৈ আছে বৰ্তমান সময়ত তাৰ প্ৰতি লক্ষ্য ৰাখি আৰু এসপ্তাহ লকডাউন বৃদ্ধিৰ পোষকতা কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কিন্তু তেওঁ ইকনমি আৰু লাইফৰ কথা উল্লেখ কৰিছে গতিকে কিছু ক্ষেত্ৰত শিথিলতা আনি লকডাউন বৃদ্ধি কৰাৰ পূৰ্ণ সম্ভাৱনা আছে গুৱাহাটীত আমি এই বিষয়ে অধিক কথা পাতি আমাৰ নিউজ ডেস্কত আছে সাংবাদিক ধ্ৰুৱজ্যোতি বৰা আছে ধ্ৰুৱজ্যোতি দেখিবলৈ পোৱা গৈছে ইতিমধ্যে সংবাদমেলত এই কথা ইংগিত প্ৰদান কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি মহানগৰীত লকডাউন বৃদ্ধি কৰাৰ কথা উল্লেখ কৰিছে এসপ্তাহ পৰ্যন্ত নিশ্চিতভাৱে দীপাংকৰ এটা কথা চাওক যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলত স্পষ্টকৈ কৈছে যে বিগত 10টা দিনত 2741 গৰাকী গুৱাহাটীত কেৱল গুৱাহাটীত সেইসকল ব্যক্তি 2741 গৰাকী ব্যক্তিৰ দেহত কোভিড 19 ধৰা পৰিছে কিন্তু সেই ব্যক্তিসকলৰ কোনো ধৰণৰ ভ্ৰমণ বৃত্তান্ত নাই যাৰ প্ৰতি আচলতে লক্ষ্য ৰাখি অনাগত যিটো আজি এসপ্তাহ অতিক্ৰম কৰিছে আৰু এসপ্তাহ লকডাউন আছে কিন্তু তাৰপিছতো তেওঁ কেইবাগৰাকী ব্যক্তিৰ সৈতে বা যিসকল এক্সপাৰ্ট আছে তেওঁলোকৰ সৈতে আলোচনা কৰি হয়তো লকডাউন বৃদ্ধি কৰাৰ এটা ইংগিত প্ৰদান কৰিছে আৰু সেই বিষয়ে তেওঁ বুধবাৰ বৃহস্পতিবাৰে লকডাউন বৃদ্ধি কৰা হ'বনে বা বঢ়াবনে নবঢ়ায় সেই বিষয়ে তেওঁ বুধবাৰ বৃহস্পতিবাৰে সংবাদমেলত স্পষ্ট কৰিব কিন্তু এটা কথা স্পষ্ট যে এই 14 দিন লকডাউনৰ পিছতো হয়তো আৰু লকডাউন বৃদ্ধি কৰিব পাৰে ৰাজ্য চৰকাৰে গুৱাহাটীত কিয়নো গুৱাহাটীত গণ সংক্ৰমণে ভয়াৱহ ৰূপ ধাৰণ কৰিছে পুনৰবাৰ কৈছোঁ বিগত 10টা দিনত 2741 গৰাকী ব্যক্তিৰ দেহত কোভিড 19ৰ স্থিতি ধৰা পৰিছে আৰু তেওঁলোকৰ কোনো ভ্ৰমণ বৃত্তান্ত নাই যাৰ প্ৰতি লক্ষ্য ৰাখি আচলতে এনেকুৱা এটা সিদ্ধান্ত হয়তো ল'ব পাৰে আৰু তেওঁ এটা কথা স্পষ্টকৈ কৈ দিছে
যে যিসমূহ বর্তমান সময়লৈকে আজিৰ ডেটত রিজাল্ট আহি থকা হৈছে সেই রিজাল্টখিনি বেছিভাগে কিন্তু লকডাউনৰ আগৰ রিজাল্ট বা 4 জুলাই আগৰ রিজাল্ট গতিকে এই সময়ছোৱা লকডাউনৰ সময়ছোৱাত কিমান রিজাল্ট আহে কিমানৰ পজিটিভ আহে সকলোবিলাক নিৰীক্ষণ বা পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখিহে লকডাউনৰ সিদ্ধান্তটো গ্ৰহণ কৰিব কিন্তু এটা কথা ক'ব পাৰি যে এই 14 দিনৰ পিছতো হয়তো গুৱাহাটীত পুনৰ লকডাউন দিয়াৰ এটা ইংগিত প্ৰদান কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আৰু এটা কথা কৈছোঁ যে তেওঁ বহু ক্ষেত্ৰত আচলতে এই যি লকডাউনৰ সময়ছোৱাত বহু কথাই কৈ থৈছে যে বহু ব্যক্তিয়ে ৰাজনৈতিক অপপ্ৰচাৰৰ বাবেও হয়তো অপপ্ৰচাৰ চলাইছে বুলি কৈছে বিভিন্ন সংবাদ মাধ্যম বা বাতৰি কাকতেও এই কভিড একো নহয় বুলি আচলতে এনেধৰণৰ মন্তব্য কৰি অপপ্ৰচাৰ চলাইছে বুলি সংবাদমেল যোগে তেওঁ স্পষ্টকৈ কৈছে গতিকে এই ক্ষেত্ৰতো এটা গুৰুত্বপূৰ্ণ কৈছে যে কভিড-19ৰ নামত কোনো ধৰণৰ ব্যক্তিয়ে যাতে অপপ্ৰচাৰ নচলায় তাৰ বাবেও তেওঁ আহ্বান জনাইছে প্ৰতিগৰাকী নাগৰিককে কৈছে যে কেতিয়াও অপপ্ৰচাৰত ভুল নাযাব যদিহে আপোনাৰ কিবা লক্ষণ দেখে কভিড-19 বা কৰোনা ভাইৰাছৰ যদিহে আপুনি কিবা চিম্পটমছ দেখা পায় তেতিয়াহ'লে বহুকেইটা মহানগৰীত এতিয়া চেণ্টাৰ আছে আপোনাৰ মুখৰ আগতে আপোনাৰ চকুৰ সন্মুখতে আপুনি গম পাব পাৰিব যে সেয়া পজিটিভ আছেনে আপোনাৰ গাত নিগেটিভ আছে গতিকে গোটেই ক্ষেত্ৰটোত কৈছে যে অতি সোনকালে 5 মিনিটৰ পৰা 15 মিনিটৰ ভিতৰত আচলতে বৰ্তমান সময়ত ফলাফল আহি পৰে গতিকে আপোনাৰ যদি কিবা চিম্পটমছ দেখা পায় গতিকে আপুনি ততাতৈয়াকৈয়ে সেই যিসমূহ আচলতে মহানগৰীত যিসমূহ চেণ্টাৰ বা ৰেপিড টেষ্ট চেণ্টাৰ আছে সেইসমূহত গৈ আপুনি নিজেই পৰীক্ষা কৰক আৰু তেওঁলোকে কৈছে যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ কৈছে যে কভিডৰ নামত যাতে কোনো ধৰণৰ অপপ্ৰচাৰ নচলায় কিয়নো মানুহে তেনে কৰিলে হস্পিটেল বা পৰীক্ষাৰ যি পৰীক্ষা কৰাবলৈ আহে গতিকে তেনে কৰিলে পৰীক্ষা কৰাবলৈ হয়তো নাহিব গতিকে এই ক্ষেত্ৰতো কেইবাটাও তেওঁ মন্তব্য কৰিছে আৰু কৈছে যে লকডাউনৰ পৰৱৰ্তী সিদ্ধান্ত যদিহে গুৱাহাটী তেনেধৰণে ভয়াৱহভাৱে গণসংক্ৰমণ বা বৃদ্ধি পাই থাকে লকডাউন দিয়াৰ পিছতো কিন্তু দেখা পোৱা গৈছে কালিৰ দিনটোত 777গৰাকী একেটা দিনতে কভিড-19 ধৰা পৰিছে গুৱাহাটী মহানগৰীত গতিকে এনে ক্ষেত্ৰত যদিহে পুনৰ লকডাউনৰ সময়তো যদি গণসংক্ৰমণ বা এই যি কভিডৰ স্থিতি যদি বৃদ্ধি পাই গৈ থাকে বা যেনেধৰণে আক্ৰান্ত হৈ গৈছে যদি এনেধৰণে আক্ৰান্ত হয়তো পুনৰ এই 14 দিনৰ পিছত কিছু কিছু শিথিলতা কৰি হয়তো লকডাউন বঢ়াই নিব পাৰে কিন্তু তেওঁ তথাপিতো কৈছে যে যিসকল দুখীয়া লোক আছে বা ইকনমিক কোনো ধৰণৰ প্ৰভাৱ নপৰাকৈ এই লকডাউনটো কিন্তু কৰিব লাগিব তেওঁ সেই বিষয়েও বহু যিসকল এক্সপাৰ্ট আছে তেওঁলোকৰ লগত আলোচনা কৰিহে এনেকুৱা এটা সিদ্ধান্ত গ্ৰহণ কৰিব গতিকে দেখা পোৱা গৈছে যে হয়তো এই 14 দিনৰ পিছতো কিছু কিছু শিথিলতা থাকিব কিন্তু লকডাউন যে হ'ব পাৰে তাৰ এটা কিন্তু ইংগিত প্ৰদান কৰিলে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেল যোগে দীপাংকৰ ধ্ৰুৱজ্যোতি বৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি টাইম এটত সকলক জনাইছোঁ যে মহানগৰীত লকডাউন বৃদ্ধি কৰাৰ কথা ইতিমধ্যে স্পষ্টভাৱে উল্লেখ কৰিছে ইংগিত প্ৰদান কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আৰু তেওঁ তথ্যও দাখিল কৰিছিল যে বিগত 10 দিনত মহানগৰীত কোনো ধৰণৰ ভ্ৰমণ বৃত্তান্ত নথকা লোক 2741গৰাকী কভিড-19 পজিটিভ ধৰা পৰিছে আৰু লকডাউন সম্পূৰ্ণ লকডাউন সকলোৱে মানি চলিব লাগিব নহ'লে অতি ভয়াৱহ হ'ব পৰিস্থিতি এতিয়াই গুৱাহাটী মহানগৰীত ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু অধিক ভয়াৱহ হ'ব বুলি উল্লেখ কৰিছে আৰু লকডাউন বৃদ্ধি কৰাৰ কথা উল্লেখ কৰোঁতে উল্লেখ কৰিছে যে তেওঁ আলোচনা কৰি ল'ব আৰু ইকনমি আৰু মানুহৰ লাইফৰ কথা তেওঁ উল্লেখ কৰিছে গতিকে সেই দুয়োটা বিষয়ৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিহে পুনৰ লকডাউনৰ বৃদ্ধি কৰাৰ কথা উল্লেখ কৰিছে আৰু সম্পূৰ্ণ লকডাউন যিহেতু 12 তাৰিখলৈকে আছে আৰু এই এসপ্তাহ ভালদৰে সকলোকে পালন কৰাৰ আহ্বান জনাইছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে স্বাস্থ্যমন্ত্ৰীগৰাকীৰ আন এটা ভাষ্য আছিল আমাৰ টাইমেটৰ হাতত আৰু সেই ভাষ্য আমি এই মুহূৰ্তত আগবঢ়াইছোঁ যি ভাষ্য তেওঁ উল্লেখ কৰিছিল যে কেনেদৰে বিগত 10টা দিনত মহানগৰীত ট্ৰেভেল হিষ্ট্ৰী নথকা লোক আক্ৰান্ত হৈছে কভিড-19ত আমি সেই ভাষ্য এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক শুনাব বিচাৰিছোঁ 24 তাৰিখৰ পৰা 4 তাৰিখলৈকে 10 দিন যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে যোৱা 10 দিনত কামৰূপ মেট্ৰ'ত আক্ৰান্ত লোকৰ সংখ্যা হৈছে 2741 আৰু গোটেইখিনি কমিউনিটিৰ পৰা হৈছে 2741 বাই এণ্ড লাৰ্জ অল ফ্ৰম কমিউনিটি ছেকেণ্ড নগাঁৱৰ পৰা হৈছে 304 শোণিতপুৰ জিলাত 223 আৰু দৰং জিলাত 110 কিন্তু গুৱাহাটীক বাদ দি বাকীখিনি কোৱাৰেণ্টাইন পেচেণ্টৰ পৰা হৈছে ট্ৰেভেল হিষ্ট্ৰী থকাৰ পৰা হৈছে কিন্তু গুৱাহাটীৰ 2741গৰাকী নন ট্ৰেভেল হিষ্ট্ৰী বুলি আমি ক'ব পাৰোঁ এইখিনি আমাৰ ক'ভিডৰ ওপৰত ষ্টেটাছ আছে অহা 7 দিন আমি লকডাউনটো খুব ছিৰিয়াছলি পালন কৰিব লাগিব আৰু লকডাউনৰ পৰৱৰ্তী সময়ত মহানগৰীৰ ঘটনা আজিৰ ওপৰত বিশ্লেষণ কৰি আমি পৰৱৰ্তী সিদ্ধান্ত বুধ বা বৃহস্পতিবাৰে আমি ল'ম আৰু আপোনালোকক সেইমতে আমি জনাম কিন্তু অহা 7 দিন
আমি যথেষ্টখিনি একাগ্রতার সহ আমি লকডাউন পালন করব 24